हेलो फ्रेंड, वेलकम टू माय यूट्यूब चैनल। मैं रेज्जाकर आपलोকে চাইছে আরজিত কে টিউটোরিয়াল ইউটিউব চ্যানেল। হয় ফ্রেন্ড, আজিৰ এই ভিডিঅ'টোত আমি আলোচনা কৰিম কেইটামান গুৰুত্বপূৰ্ণ খবৰ। তো আপোনালোকে চাই আছে এতিয়া আবেলিৰ খবৰ। তো ইয়াত কি কি খবৰ আহিছে সকলোখিনি ডিটেইলছ আপোনালোকে এই ভিডিঅ'টোত পাব। তো আপোনালোকে এই ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকক। তো ইয়াত কি কৈছে প্ৰথম খবৰটো চাওক। সাৱধান, ইমান তাৰিখৰ পৰা দেশত প্ৰতিদিনে 10 লাখ পৰ্যন্ত লোক আক্ৰান্ত হ'ব কৰোনাত। অসমতো দৈনিক আক্ৰান্ত হ'ব পাৰে 10ৰ পৰা 12,000 লোক। কৰোনাৰ নতুন প্ৰকাৰ অমিক্ৰণে সমগ্ৰ বিশ্বতে এক হাহাকাৰ সৃষ্টি কৰিছে। এতিয়া অমিক্ৰণৰ লগতে দেশত আৰম্ভ হৈছে কৰোনাৰ তৃতীয় ঢৌ। বিশেষজ্ঞসকলৰ মতে জানুৱাৰীত তৃতীয় ঢৌ শীৰ্ষত থাকিব পাৰে, অৰ্থাৎ এই মাহতে কৰোনাৰ এটা দিনৰ সৰ্বাধিক আক্ৰান্তৰ সংখ্যা পৰলৈ আহিব পাৰে। ইণ্ডিয়ান ইনষ্টিটিউট অফ ছায়েন্স এণ্ড ইণ্ডিয়ান ষ্টেটিষ্টিকেল ইনষ্টিটিউট বেংগালুৰুৰ এটা ষ্টাডি ৰিপৰ্ট মতে জানুৱাৰীৰ শেষৰ সপ্তাহত প্ৰতিদিনে 10 লাখ পৰ্যন্ত লোক কৰোনাত আক্ৰান্ত হ'ব। ষ্টাডি অধ্যাপক শিৱ এথেৰায়া, অধ্যাপক ৰাজেশ সুন্দৰচন, IISc আৰু ISI বেংগালুৰু দলে কৰিছিল। বিশেষজ্ঞসকলৰ মতে অমিক্ৰণ সংক্ৰমণৰ কথা মনত ৰাখি এই আলোচনা কৰা হৈছে। অধ্যয়নটোৱে কৈছে যে জানুৱাৰীৰ শেষৰ সপ্তাহত সৰ্বাধিক সংখ্যক কৰোনাত আক্ৰান্ত ৰোগী দেখা যাব আৰু ইয়াৰ প্ৰভাৱ ফেব্ৰুৱাৰীত দৃশ্যমান হ'ব। কৰোনাত আক্ৰান্ত হোৱা সৰ্বাধিক কেছ জানুৱাৰীৰ মাজভাগৰ পৰা ফেব্ৰুৱাৰীৰ দ্বিতীয় সপ্তাহলৈ দেখা যাব, কিন্তু তাৰ পিছৰ পৰা লাহে লাহে আক্ৰান্তৰ সংখ্যা কমি আহিব। ইফালে অহা 20 জানুৱাৰীৰ পৰা 30 জানুৱাৰীলৈকে কোভিডৰ নতুন ৰূপে সৰ্বোচ্চ ৰূপ ল'ব বুলি আশংকা প্ৰকাশ কৰিছে অসম চৰকাৰেও। দ্বিতীয়টোৰ সময়ত ৰাজ্যত দৈনিক সৰ্বোচ্চ 6,536 জন লোক কৰোনাত আক্ৰান্ত হোৱাৰ বিপৰীতে অহা 30 জানুৱাৰীৰ ভিতৰত দৈনিক 10ৰ পৰা 12,000 লোক কৰোনাত সংক্ৰমিত হ'ব পাৰে। এই কথা শুকুৰবাৰে সংবাদমেল যোগে জনাইছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। দ্বিতীয়টো খবৰটো হৈছে কৰোনা ভাইৰাছ আপডেট। ভাৰতত কোভিড পৰিস্থিতিৰ অৱনতি। 24 ঘণ্টাত 1.41 লাখ আক্ৰান্ত, 285 জনৰ মৃত্যু। ভাৰতে এদিনত 1,41,986টা নতুন কৰোনা ভাইৰাছ সংক্ৰমণৰ ঘটনা পাইছে। এই সময়ছোৱাত 285 জন সংক্ৰমিত লোকৰ মৃত্যু হৈছে। ভাৰতত দৈনিক ইতিবাচকতাৰ হাৰ আছিল 9.28%। বৰ্তমান দেশত 4,72,169 জন ৰোগী চিকিৎসাধীন হৈ আছে। এতিয়ালৈকে 4,83,178 জন লোকৰ মৃত্যু হৈছে। সংক্ৰমিত লোকৰ সংখ্যা 3,53,68,372লৈ বৃদ্ধি পাইছে। দিল্লীত শুক্ৰবাৰে কৰোনা ভাইৰাছ সংক্ৰমণৰ 17,335টা নতুন ঘটনা, যি 8 মে'ৰ পিছত এদিনত সৰ্বাধিক। ইয়াৰ উপৰিও 9 জন ৰোগীৰ মৃত্যু হৈছে আৰু সংক্ৰমণৰ হাৰ 17.73%লৈ বৃদ্ধি হৈছে। স্বাস্থ্য বিভাগে প্ৰকাশ কৰা তথ্যত এই তথ্য দিয়া হৈছিল। বৃহস্পতিবাৰৰ তুলনাত সংক্ৰমণৰ ঘটনা যথেষ্ট বৃদ্ধি পাইছে। 3 নম্বৰ খবৰটো হৈছে পঞ্চম শ্ৰেণীলৈকে ৰাজ্যৰ সকলো বিদ্যালয় বন্ধ, মাস্ক পৰিধান নকৰিলে জৰিমনা। ৰাজ্যত আজিৰে পৰা প্ৰযোজ্য হৈছে এই নীতি নিয়ম। আজিৰ পৰা ৰাজ্যত বন্ধ পঞ্চম শ্ৰেণীলৈকে সকলো বিদ্যালয়। সেইদৰে গুৱাহাটী মহানগৰীত বন্ধ থাকিব 8ম শ্ৰেণীলৈকে। শিক্ষকসকলে অনলাইনৰ মাধ্যমেৰে ছাত্ৰ ছাত্ৰীক শিক্ষাদান কৰিব লাগিব। শুকুৰবাৰে এই কথা জনাই ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই লগতে আজিৰে পৰা প্ৰযোজ্য হোৱাকৈ কেতবোৰ নীতি নিৰ্দেশনা ঘোষণা কৰে। উল্লেখ্য যে শুকুৰবাৰে ৰাজ্যত হাজাৰৰ ঘৰ অতিক্ৰম কৰিলে কৰোনাত আক্ৰান্ত লোকৰ সংখ্যাই। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই টুইটাৰৰ জৰিয়তে জনোৱা মতে শুকুৰবাৰে ৰাজ্যত কৰোনাত আক্ৰান্ত হৈছে 1167 গৰাকী লোক। সংখ্যাৰ ফালৰ পৰা কেৱল গুৱাহাটী মহানগৰীতে আক্ৰান্ত হৈছে 517 গৰাকী লোক। নিশা 10 বজাৰ পৰা পুৱা 6 বজালৈকে সান্ধ্য আইন। মাস্ক পৰিধান কৰাটো বাধ্যতামূলক। চৰকাৰে মাস্ক পৰিধান নকৰিলে জৰিমনা বিহিব পাৰিব। বিয়া আদি অনুষ্ঠানত 200 মানুহ আহিব পাৰিব। বিয়লি ভাগত কোনো ধৰণৰ চুলাই ভাটি খুলিব নোৱাৰিব। আজিৰে পৰা সকলো স্কুল পঞ্চম শ্ৰেণীলৈকে 30 জানুৱাৰীলৈকে বন্ধ। গুৱাহাটীত 8ম শ্ৰেণীলৈকে বন্ধ। নৱম, দশম আৰু একাদশ শ্ৰেণী অল্টাৰনেটিভ ৱেবত চলিব। নৈশ চলি থাকিব। কেৱল ডাবল ড'জ ভেকচিন লোৱা মানুহে উঠিব পাৰিব, কিন্তু নিশা হোটেলত খাদ্য বহি খাব নোৱাৰিব। আন্তঃজিলা যাতায়াত অব্যাহত থাকিব। তাৰ পিছৰ খবৰটো হৈছে মুম্বাই কোভিড কেছ। মায়ানগৰীত পুনৰ কৰোনাৰ কালৰূপ। শুকুৰবাৰে 20,971 জন লোক কৰোনাত আক্ৰান্ত। মায়ানগৰী মুম্বাইত পুনৰ ভয়ংকৰ ৰূপ ধাৰণ কৰিছে
কৰোনাই অমিক্ৰন সংক্ৰমণৰ ফলত শুকুৰবাৰৰ দিনটোত 20,971 লোক কৰোনাত আক্ৰান্ত হৈছে। স্বাস্থ্য বিভাগৰ তথ্য অনুসৰি শুকুৰবাৰে 8,490 লোকক কৰোনাৰ পৰা আৰোগ্য লাভ কৰাৰ পিছত ঘৰলৈ উভতাই পঠিওৱা হৈছে। কিন্তু বৰ্তমানেও 91,731 লোক কৰোনাত আক্ৰান্ত হৈ চিকিৎসাধীন হৈ আছে। মুম্বাইত এতিয়ালৈকে 8,74,780 জন লোক কৰোনাত আক্ৰান্ত হৈছে। ইয়াৰ ভিতৰত 7,64,000 ৰোগীয়ে কৰোনাৰ পৰা আৰোগ্য লাভ কৰিছে। আনহাতে 16,394 জন ৰোগী কৰোনাত আক্ৰান্ত হৈ মৃত্যুক সাৱটি লৈছে। চহৰখন আজি 72,442 জন লোকক কৰোনাৰ বাবে পৰীক্ষা কৰা হৈছিল। মুম্বাইত বৰ্তমান আৰোগ্যৰ হাৰ 87%। কৰোনাত আক্ৰান্ত হৈছে মুম্বাই আৰক্ষীৰ বহু বিষয়া জোৱান। কৰোনাই সঞ্চয়ৰ সৃষ্টি কৰিছে মুম্বাই আৰক্ষীৰ মাজতো। শুকুৰবাৰে মুম্বাই আৰক্ষীৰ 93 জন লোক কৰোনাত আক্ৰান্ত হৈছে। বৰ্তমানলৈকে মুম্বাই আৰক্ষীৰ 9,657 জন লোক কৰোনাত আক্ৰান্ত হৈছে। আজি আবেলিৰ খবৰ ইমানেই। যদি ভাল লাগে তেনেহ'লে লাইক কৰিব আৰু ভিডিঅ'টো আপোনালোকৰ বন্ধুহিতৰ লগত শ্বেয়াৰ কৰি দিব। তো আজিলৈ ইমানেই।